বন্ধুসকল, আজিৰ সময়ত সকলোতকৈ জনপ্ৰিয় আৰু বেছি ব্যৱহাৰ কৰা বন্দুকৰ কথা যদি আহে তেতিয়া সকলোতকৈ আগত নাম আহিব AK47। বিশ্বৰ সৈনিকৰ পৰা আৰম্ভ কৰি সন্ত্ৰাসবাদীৰ মাজতো AK47 খুব জনপ্ৰিয়। এই AK47 কোনে কেতিয়া বনাইছিল তাৰ বিষয়ে আজি মই জনাম। বলক এই ৰোমাঞ্চিত ভিডিঅ'টো আৰম্ভ কৰোঁ। AK47ৰ সম্পূৰ্ণ নাম হ'ল অটোমেট কলাছনিকভ 47। এই বন্দুকটো ৰুছ দেশৰ এজন প্ৰসিদ্ধ মিলিটাৰী ইঞ্জিনিয়াৰ মিখাইল কলাছনিকভে বনাইছিল। বন্দুকটো অটোমেট আৰু মিখাইল কলাছনিকভে প্ৰস্তুত কৰাৰ বাবে অটোমেট কলাছনিকভ আৰু 1947 চনত প্ৰস্তুত হৈ উঠাৰ বাবে তাৰ সম্পূৰ্ণ নাম দিয়া হৈছে অটোমেট কলাছনিকভ 47, চমুকৈ AK47। AK47ৰ পিছত বিশ্বত নতুন আৰু উন্নত বহুতো বন্দুক আহিছে যদিও তাৰ স্থান এতিয়ালৈ কোনো বন্দুকে ল'ব পৰা নাই। যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ সমাপ্তৰ ফালে আহিছিল তেতিয়াই ছোভিয়েট সংঘত আনন্দৰ উল্লাস আৰম্ভ হৈছিল, কিয়নো বহু দিনলৈ চলা এই যুদ্ধ সমাপ্ত হৈছিল। সেই সময়ত চৰকাৰে জনতাক ভৰসা দিছিল যে ভৱিষ্যতে কোনো বিদেশী শক্তি ৰুছৰ ওপৰত আক্ৰমণ কৰিব নোৱাৰে। কিন্তু কিছুমান মানুহৰ এইটো ভয়ো আছিল যে সিহঁতৰ সামৰিক শক্তিক ভাল বন্দুক নিদিলে পিছত আৰু আক্ৰমণ কৰিবলৈ সাহস কৰিব পাৰে। দ্বিতীয় বিশ্বযুদ্ধত ৰুছ সৈন্যসকলে মচিন নাজেন বল ৰাইফল নামৰ এটা বন্দুক ব্যৱহাৰ কৰিছিল, যি লক্ষ্যভেদ কৰাত ভাল আছিল যদিও তাৰ গুলীওৱা ক্ষমতা বহুত কম আছিল আৰু তাৰ লগত বেছি গুলী লৈ ফুৰাটো সম্ভৱ নাছিল। সেয়েহে ছোভিয়েট চৰকাৰে বন্দুক বনোৱা মানুহবোৰক এইটো দায়িত্ব দিলে যে তেওঁলোকে এনে এটা বন্দুক বনায় যাৰ ক্ষমতা মেচিন গানৰ দৰে আৰু লক্ষ্য পিস্তলৰ দৰে। এইটো ক'বলৈ যিমান সহজ কৰিবলৈ সিমান কঠিন। পিছত মিখাইল কলাছনিকভে বনাইছিল যদিও কেনেদৰে কি পৰিস্থিতিত বনাইছিল তাৰ বিষয়ে জানো আহক। কলাছনিকভে নিজৰ কিশোৰ কালত এটা ভাল জীৱনৰ সন্ধানত ঘৰৰ বাহিৰত কাম বিচাৰি ফুৰিছিল। তেওঁ প্ৰথমে ট্ৰেক্টৰৰ কাৰখানাত কাম পাইছিল। পিছত তেওঁৰ প্ৰতিভা দেখি যুদ্ধৰ সময়ত তেওঁক এটা সৈন্যৰ গোটত সোমাই লৈছিল। তাত তেওঁৰ কাম আছিল বন্দুকবোৰ ভালদৰে থোৱা আৰু তাৰ সৰু সুৰা কিবা বেয়া হ'লে ঠিক কৰা। 1938 চনত যেতিয়া এডলফ হিটলাৰে আক্ৰমণ কৰিছিল সেই সময়ত মিখাইল কলাছনিকভে বেয়াকৈ আঘাত হৈছিল। সেইবাৰ তেওঁক বহুতো কষ্টত বচোৱা হৈছিল। পিছত অন্য এটা কাৰণত 1941 চনত মিখাইল কলাছনিকভে হস্পিটেলত ভৰ্তি হ'ব লগা হৈছিল। তেওঁ হস্পিটেলত যুদ্ধত আঘাত হোৱা সৈনিকৰ ব্যৱহাৰ কৰা বন্দুকৰ দুৰ্বলতাৰ কথা আলোচনা কৰা শুনিছিল। সেই সময়ত তেওঁৰ মনত এইটো ভাৱ আহিল যে কিয়নো নিজৰ সৈন্যবোৰ সহায় কৰিবলৈ তেওঁ নিজে এটা এনে অসুবিধা নথকা বন্দুক বনায়। সৈনিকৰ লগত থাকি তেওঁ বন্দুকৰ বহুত জ্ঞান আহৰণ কৰিছিল। সেয়েহে তেওঁ হস্পিটেলৰ পৰা ওলায়ে নতুন বন্দুকৰ কাম আৰম্ভ কৰিলে। তেওঁ বনোৱা প্ৰথমটো ডিজাইন দেখিয়েই ছোভিয়েট প্ৰশাসনে লগ নাকচ কৰিলে। কিন্তু তেওঁৰ কষ্ট অথলে নগ'ল। তেওঁৰ ৰাপ দেখি ছোভিয়েট প্ৰশাসনে তেওঁক সৈনিকৰ বাবে সৰু সৰু পিস্তল আৰু গুলী বনোৱা কামত লগাই দিলে। তেওঁ তাত কাম কৰি আছিল যদিও AK47ৰ কাম কৰি থকা বাদ দিয়া নাছিল। তেওঁৰ প্ৰথম সফলতা 1944 চনত পাইছিল যেতিয়া তেওঁ AK47ৰ গুলী বনাবলৈ সক্ষম হৈছিল। এই গুলীটোৰ গুণ এই আছিল যে এইটো ইমান গধুৰ নাছিল যে তাক চলালে ডাঙৰ কম্পন হয় আৰু ইমানো পাতল নাছিল যে বতাহত বেলেগ ফালে ঘূৰি যায়। যেতিয়া দ্বিতীয় বিশ্বযুদ্ধৰ সমাপ্তি হ'বলৈ ধৰিছিল তেতিয়াই ৰুছৰ জনপ্ৰিয় বন্দুক ডিজাইন দিয়া এলেক্সিয়া চুদায়েনৰ মৃত্যু হৈছিল। তেওঁৰ মৃত্যুৰ আগত এটা অটোমেটিক বন্দুক বনোৱাৰ বাবে চেষ্টা কৰি আছিল। চন 1946ত এলেক্সা চুদায়েনৰ মৃত্যুৰ পিছত ছোভিয়েট ইউনিয়নে এটা প্ৰতিযোগিতা পতাৰ নিৰ্ণয় ল'লে য'ত সকলো বন্দুক বনোৱা মানুহকে সৈনিকৰ বাবে এটা ভাল বন্দুক বনোৱাৰ বাবে ক'লে। এই প্ৰতিযোগিতাত বিজেতাজনক বহুত টকা আৰু সন্মান প্ৰদান কৰা হ'ব বুলি কোৱা হৈছিল। সেয়েহে এই প্ৰতিযোগিতাত বহুতে ভাগ লৈছিল, যাৰ বাবে এই প্ৰতিযোগিতা বহুত কঠিন হৈ পৰিছিল। কলাছনিকভে দীৰ্ঘ সময় ধৰি এনেকুৱাই সুযোগৰ অপেক্ষাত আছিল, সেয়েহে তেওঁ এই প্ৰতিযোগিতাত ভাগ লৈছিল। আৰম্ভণিতে তেওঁ যেতিয়া বনাবলৈ চেষ্টা কৰিছিল তেতিয়া তেওঁ একদম অকলশৰীয়া আছিল আৰু অলপো অনুভৱ নাছিল। কিন্তু তেতিয়ালৈ তেওঁ গোটৰ সৈতে কাম কৰিছিল আৰু
কিছু অভিজ্ঞতা হৈছিল। এই প্ৰতিযোগিতাত বহুতে ভাগ লৈছিল, সেয়েহে এই প্ৰতিযোগিতা বহুতকেইটা স্তৰত পাতিছিল। সকলো স্তৰতে প্ৰতিযোগীসকলে অনা বন্দুক পৰীক্ষা কৰা হৈছিল আৰু যাৰ পৰীক্ষা এবাৰো যদি বিফল হয় তাৰ সেই বন্দুক লগে লগে প্ৰতিযোগিতাৰ পৰা বাহিৰ কৰি দিয়া হৈছিল। এইদৰে কলাশ্নিকভে প্ৰতিযোগিতাৰ প্ৰত্যেকটো স্তৰ পাৰ কৰিছিল, লগতে তাৰ আগতকৈ আৰু উন্নত কৰাত প্ৰয়াস কৰিছিল। 2 বছৰলৈ চলা এই প্ৰতিযোগিতা কলাশ্নিকভৰ বন্দুক AK47 জিকিলে আৰু ছোভিয়েট সৈনিকৰ বাবে উৎপাদন কৰিবলৈ দিলে। এইদৰে বিখ্যাত AK47ৰ জন্ম হৈছিল। যদি আপুনি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব। ধন্যবাদ।